शोणितपुर मिसामारी गुरुबंधा पशु चिकित्सा केन्द्र दुरवस्था विगत डेढ़ बस केन्द्र ओलमी आसे तला पशु चिकित्सा केन्द्र ना पशु चिकित्सक ना कर्मचारी जार फल दुर्भोग भुगि पशुधन पालक अंचल विचार ना पशु चिकित्सा विभाग लोक विचार पा ना जाए पशु चिकित्सा विभाग कोक जार फल चिकित्सार अभाव प्राय पशुधन मृत्यु हबलगिया है अंचल उल्लेख्य मिसामारी अंचल प्रायभग कृषक राइजे पशुधन पालन जद पशुधन चिकित्सार क्यवस्था नथकत समस्या सम्मुखीन हबलगिया सम्प्रति भूत बांगल परिणत हो पशु चिकित्सा केन्द्र तो एक क्षेत्र मिसामारी आंचलिक छात्र संस्था क्षोभ प्रकाश कर विभाग करपक्ष विहित व्यवस्था ग्रहण दाबी जाना आगबढ़ाई मिसामारी आमार सांबादिक हरेन भूमिजर रिपोर्ट पशु चिकित्सा विभाग आसे पशु चिकित्सा विभाग तथैव स्वरूप आज आम देखाम शोणितपुर जिलार मिसामारी जी पशु चिकित्सा केन्द्र आसे चिकित्सा केन्द्रटर इार जिस पशुपालक आसे कणर सा सुविधा लाभ नक कारण यह पशु चिकित्सा केन्द्र तो प्राय एक डेढ़ बस तला ओलमी आसे यार उपरी पशु चिकित्सा केन्द्रटर जराजीर्ण अवस्था विभाग तो स्वरूप उदंगा मोर केमेरा सहयोगे देखा यार जी दृश्य यह मिसामारी पशु स्वास्थ्य केन्द्र स्वरूप विगत एक डेढ़ बस एने तला ओलमी से मिसामारी जी गुरुबंधा पशु चिकित्सा उपकेंद्र एने तला ओलमी से इतना ना कर्मचारी चिकित्सक इत्यादि एने तला ओलमी से सौ यह दृश्य यह मिसामारी जी गुरुबंधा पशु उपस्वास्थ्य केन्द्र एने हाबी जंगलरे भरी जेन एक जराजीर्ण अवस्था पर्यवेक्षित एन पशु उपस्वास्थ्य केन्द्र यार उपरी पशु स्वास्थ्य केन्द्र तो एक गृह एने जराजीर्ण से चौदिशे कि खबर ना विभाग करपक्षर जराजीर्ण अवस्था यह पशुपालन विभाग स्वरूप आम कथ पातीम इे स्थानीय जिस लोक आसेर सब कब एक जराजीर्ण स्वरूप चिकित्सक ना कर्मचारी ना है मिसामारी मौजा से बारह गाँवरे गठित मिसामारी मौजा और इते प्राय 90% लोक खेती पथार जड़ित आज प्राय एक बस हो गल गुरुबंधा राज्य चिकित्सालय जी कम्पाउंडार आखे रिटायरमेंट हल लगते इतना तो डॉक्टर ना आजिले और थार्ड ग्रेडनों जी आज ढुकाले ढुकर पीछे आजिले कहते एजने कर्मचारी ना आज 52 गाँव राइजे गोर छल लि इार सदा उभति जागिया है बहुत पशुधन निधन से आम कब बाकार आटतक व्यर्थ जदि विभाग तो पशु चिकित्सा विभाग आम मिसामारी मौजार मोटामुटी 90% मानुए कृषि ऊपर निर्भरशील गति के प्रत्येक घरते गोर छल के पशुधन आए कि चिकित्सार अभाव बहु पशुधन बारिषार बतर हेरवलिया तो धरक मैंने विभाग करपक्षक इार द्वारा जान विचार जो आम अनतिपलमे इतना एजन पशु चिकित्सक एजन कम्पाउंडर और फोर्थ ग्रेडर पोस्ट एपॉइंटमेंट दी पे आम मिसामारी राइजक सका दियारे अनुरोध जानसो निश्चय यह स्थानीय राइजर मंत्य स्थानीय राइजे शीघ्र यह विषय तो आसलते विभाग करपक्षर हस्तक्षेप दाबी जानसे एने जराजीर्ण तथैव अवस्था पर्यवेक्षित मिसामारी पशु स्वास्थ्य केन्द्र बक्सर गोवर्धनत बेकी नईर तांडव चपरा चपरे खहिसे बेकर पार नईर बुक जा गई एटार पिछत आन तो अंचल नईपरिया राइज मजदूर हाहाकार परिस्थिति बेकी नईर पानी कमरारे नई आरम्भ तीव्र खहनिया विशेषक बक्सा जिलार हालबारी महकुमार अंतर्गत गोवर्धना गांव नईने सृष्टि खहनियार बेकर नईर खहनिया कल रूप धारण कर समग्र गोवर्धना गांवखने उच्चन जोर उपक्रम विध्वंसी खहनियार फल चपरा चपरे खहिसे नई पार माटि यह खहनियार फल प्राय अर्ध शताधिक भेटी माटि नईर बुकुत निश्चिन्न हर हाहाकार परिस्थितिर सृष्टि निजर घर बारि एरी केबाटा परियाले आश्रय लैछे आनर घरत इतिमध्ये निजर लाम लाकुटु लै नईर पारर पुरा निरापद दूरत्वलै आतरि गैछे केबाटा परियाल सरकारे शीघ्रे व्यवस्था लबलै आह्वान जनाइछे नई परियालके मोर बाहर बारि आसिल सब मोर लै गेल नदी जाना बाबा एको नै मोर थाकबार घर नै मोर एटा এই পুরন মাছ মই বাগৰি আছো আজি মই এই পাথারত মাছ পাথারত ইমান রোদ টিং টিঙা দেহা আছে জোর কিনে বগা ফুল ফুলা মানুহ কালা কেট কেটা হৈ গেলু জানা না মোর সাউসনি থাকবার জায়গা নাই মোর মানুতা হৈছে বেমারি আর মোর এটা জিপুতি আছে
হিয়ে মর বিকলঙ্গ লেঙরা জানা না মানুষগুলা বাবা ভাই হতো কম বাবা মর খিনি বস্তু নিদি কাহ না হে পয়সা নিদিলি বাবা কাহ না হে জানছ না কি করি মই নিজে যেখানি পালন হাত ঠেং ভাঙি কিংবা খিনি খানি নিলো আর বাকি মোর সব নদী দতে লই গেল বাবা মোর জানা না বেকি নদী লই গেল মোক বেকা বেকি তেরা তৈরি করি এনে হেন মোর ব্যবস্থা হয়েছে বাবা সরকারে যদি মোক যদি সেখানি ব্যবস্থা নলায় তেনে হলি বাবা মই কি কম রেছি দে ক তুমি ক বাবা দে একদিন আহি 5 কেজিকে দিছে চাউল আর 2 কেজি দিছে ডালি আর 1 লিটারকে দিছে তেল আজি এক মাস দেড় মাস হল আজিলে আমার বর্তমান এক খবর বাতরি নাই এথেন আমি কি করিম আমার উপায় নাই এথেন হেনস্থলত আমি এথেন কি করিম নদীত জাপ দি মরাই ভাল আমার সরকারে যেহেতু আমাক বিচার নলায় আকাশ বতাহ বিষাক্ত হয়ে পড়ে এটা জেলা উপায়ুক্তর কার্যালয় পুৱাৰে পৰা নিশালৈ কয়লাৰ ধোঁৱাই আৱৰি ৰাখে কাৰ্যালয়টো কেৱল কাৰ্যালয় নহয় সমগ্ৰ অঞ্চলটোত পুৰা কয়লাৰ গোন্ধ উপায়ুক্ত কাৰ্যালয়ৰ সমীপতে আছে তথ্য প্ৰযুক্তি উত্তৰণ ক্ষেত্ৰ গুৱাহাটী IIT ল ইউনিভাৰ্চিটি এণ্ড জুডিচিয়েল একাডেমিকে ধৰি বহু শৈক্ষিক প্ৰতিষ্ঠান কিন্তু উদ্যোগৰ ধোঁৱাই জ্বলা কোলা খুৱাইছে সকলোকে ৰোগাক্ৰান্ত হৈছে আৱাসিক এলেকাৰ লোক গছৰ পাতত আৱৰা ধোঁৱাৰ চামনিৰ বাবে নলগা হৈছে গছৰ ফল কামৰূপ উপায়ুক্তৰ কাৰ্যালয়ৰ গাতে লাগি আছে আসাম টিউব জ্যোতি লেবৰেটৰীকে ধৰি 20টাৰো অধিক প্ৰদূষিত উদ্যোগ কিন্তু স্বাস্থ্যমন্ত্ৰীৰ সমষ্টি হোৱা হেতুকে প্ৰদূষিত উদ্যোগৰ কোনেও নো মেডেলো লৰাব পৰা নাই উত্তৰ গুৱাহাটীৰ প্ৰদূষিত উদ্যোগ পৰিদৰ্শনৰ বাবে মাহেকে পষেকে আহে পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ বিষয়ববীয়াসকল পিছে কোনো কালেই শাস্তি নিবিহে বেআইনী উদ্যোগৰ স্বত্বাধিকাৰীক উদ্যোগ কৰ্তৃপক্ষ আৰু পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ বুজাবুজিৰ ফল ভুগিছে এতিয়া সাধাৰণ ৰাইজে আমি মই আহি জইন কৰাৰ পিছতে মই মোৰ চকুতে কেইটামান ইণ্ডাষ্ট্ৰী পৰিছে আৰু মোকো ৰাইজৰ ফালৰ পৰাও এটা দুটা কমপ্লেইনো আহিছে তাৰ লগতে আমি ইমিডিয়েটলি ইণ্ডাষ্ট্ৰীবিলাকক চৌকাছ এটা কৰিছোঁ আৰু ইণ্ডাষ্ট্ৰীবিলাকক চৌকাছ কৰি তেওঁলোকে প্ৰদূষণ লিমিট যি আছে আমাৰ পলিউশ্যন কণ্ট্ৰল বৰ্ডে কেইটামান লিমিট এটা স্পেচিফাই কৰিছে ইমানৰ তলতে ৰাখিব লাগে সেইটোৰ কাৰণে আমি চৌকাছো তেওঁলোকক কৰিছোঁ কেইটামান ইণ্ডাষ্ট্ৰীয়ে আমাক দিছে লিখিতভাৱে আমাক দিছে কি তেওঁলোকে সেইটো কাম কৰাৰ কাৰণে এডিশ্যনেল ফিল্টাৰ্ছবিলাকে লগাই আছে বুলি তাৰপিছতো এটা দুটা ইণ্ডাষ্ট্ৰী আমি দেখিছোঁ কৰা নাই তো সেইকাৰণে আমি ইমিডিয়েটলি পলিউশ্যন কণ্ট্ৰল বৰ্ডকো লিখি দিছোঁ কি ইমিডিয়েটলি সেই ইণ্ডাষ্ট্ৰীৰ এগেইনষ্টে একশ্যন ল'বৰ কাৰণে কিন্তু তাৰপিছতো এটা দুটা ইণ্ডাষ্ট্ৰী হোৱা নাই সেইটো আমি ইমিডিয়েটলি একশ্যন লওঁ গহপুৰৰ চেঙাইগাঁৱত থকা চেঙাইগাঁও এৰি মুগা কেন্দ্ৰৰ মৃত্যুমুখী যাত্ৰা পুনৰ জনাইছোঁ এৰি মুগা কেন্দ্ৰৰ মৃত্যুমুখী যাত্ৰা আৰম্ভ হৈছে গহপুৰৰ চেঙাইগাঁৱত অসম চৰকাৰৰ ৰেচম বিভাগৰ অধীনৰ এই কেন্দ্ৰটোত এৰি মুগা পলু পালনৰ ব্যৱস্থা থকাৰ লগতে সূতা কটাৰ যন্ত্ৰও আছিল কিন্তু বিষয়া কৰ্মচাৰীৰ হেমাহিৰ বাবে কেন্দ্ৰটোৰ এটি গৃহ বিধ্বস্ত অৱস্থালৈ গতি কৰাৰ লগতে সূতা কটা যন্ত্ৰসমূহো বিকল হৈ পৰিছে আনফালে কেন্দ্ৰটোত কৰ্মৰত কৰ্মচাৰীৰ অনিয়মীয়া উপস্থিতিৰ বাবে মাহটোৰ অধিকাংশ দিনেই কেন্দ্ৰটোৰ দৰ্জাত তলা ওলমি থাকে আগবঢ়াইছোঁ গহপুৰৰ পৰা আমাৰ সাংবাদিক পলাশ ফুকনৰ এক ৰিপৰ্ট হয় মই বৰ্তমান উপস্থিত আছোঁ গহপুৰৰ চেঙাইগাঁৱত ৰেচম বিভাগৰ এৰিপাত মুগাৰ এটি কেন্দ্ৰত উপস্থিত আছোঁ আৰু কেমেৰা সজুগি দেখাব এই কেন্দ্ৰটো কিন্তু বছৰ বছৰ ধৰি এনেদৰে বন্ধ হৈ থাকে উঁয়া বাঁহ লৈছে এক প্ৰকাৰৰ ভূত বাংলালৈ ৰূপান্তৰিত হৈছে কোনো কাৰ্যক্ষম হৈ থকা নাই কিন্তু এই কেনে আচলতে ইয়াত কোনো কৰ্মচাৰী আছেনে নাই সেয়াও আমি এই আচলতে জানিবলৈ চেষ্টা কৰিম আছে স্থানীয় মহিলা আছে বাইদেউ কওকচোন যিহেতু আপোনালোকৰ গাঁৱৰ এইটো অকণমান তললৈ নামি আহিব ৰেচম কেন্দ্ৰটো ধৰি লওক এইটো আমি বছৰ বছৰ ধৰি ইয়াত দেখি আহিছোঁ এইটো কেনেকুৱা কাৰ্যক্ষম হৈ আছে নাই বৰ্তমান কাৰ্যক্ষম আমি আজি বহু বছৰ হ'ল এনেকৈ পৰি থকা দেখিছোঁ ইয়াত এতিয়া কৰ্মচাৰী কোন আছে কেনেকৈ আছে আমি সেইবোৰ নাজানো কিন্তু আমাৰ গাঁওখনত বহুত সচেতন মহিলা যুৱক যুৱতী সকলোৱে মানে কৰ্ম কৰি খোৱা আছে তেওঁলোকে হয়তো আমাক বিচাৰ কোচাৰ কৰি অফিচটো সচেতন কৰিবৰ কাৰণে আমাক জনাব লাগে সেয়েহে আমি তোমালোক আহিছে আমি বহুত সুখী হৈছোঁ ইয়াৰ বিষয়ে অকণ বহলাই কৈ পেলাই উপ চৰকাৰক জনাই পেলাই এইটো যাতে উন্নত কৰে তাই সেয়ে আমাৰ আশীৰ্বাদ বছৰ বছৰ ধৰি এনেকৈ বন্ধ হৈ থাকে নেকি বছৰ বছৰ ধৰি এনেকৈ পৰি থকা দেখোঁ কাকো নেদেখোঁ কৰ্মচাৰী দেখা নাপায় হয় দেখা নাপাওঁ আছে নেকি কোনোবা ধৰি লওক চকীদাৰ দুজন আছিলে
বর্তমান তেওঁলোককো আমি এতিয়া দেখা নাই বা আনকালো দেখা পোৱা নাই। এই কেন্দ্রটো আপোনাৰ ধৰি লওক কাৰ্যক্ষম হৈ থকা হেতেন যথেষ্টখিনি আমাক সুবিধা হ'ল, যথেষ্টখিনি হ'ল হেতেন। আমাৰ গাঁৱত বহুত উন্নত ল'ৰা ছোৱালী আছে, শিক্ষিত নিবনুৱা আছে, সকলোৱে লাগি ভাগি এইটোতো উন্নতি কৰিব পাৰিলোঁ হেতেন, সকলোৱে উন্নতি হ'ল হেতেন। সেয়েহে এতিয়া আপোনালোক আহিছে, আমি বহুত সুখী হৈছোঁ। ইয়াৰ বিষয়ে অকণমান ওপৰ চৰকাৰক জনাই পেলাই যাতে উন্নত কৰে, সেয়া আমাৰ কথা, মূল কথা। হয় নিশ্চয়, এনেদৰে গাঁৱৰ মহিলাসকলে জনাইছে যে যথেষ্টখিনি আচলতে অসুবিধাৰ সন্মুখীন হৈছে। যদি এই কেন্দ্ৰটো কাৰ্যক্ষম হৈ থাকিলেহেঁতেন গাঁৱৰ মহিলাসকলে ইয়াত হয়তো কোনো কাম কৰিবলৈ সুবিধা পালে হয় বা কাৰ্যক্ষম হৈ থাকিলে হয়। এনেদৰে আচলতে গহপুৰ চেঙাইগাঁও এই দৃশ্য এই কেন্দ্ৰটো থকা হয় মহিলাসকল স্বাৱলম্বীৰ দিশতো আগবাঢ়িব পাৰিলে হয়। এতিয়া কিন্তু যথেষ্টখিনি অসুবিধা হৈছে আৰু গাঁৱৰ যি মহিলাসকল আছে মহিলাসকলে কৈছে যে এইটো উদ্যোগ কৰ্তৃপক্ষই গুৰুত্ব প্ৰদান কৰিব লাগে, ইয়াত কৰ্মচাৰী আছে নাই তাকো তেওঁলোকে আচলতে জ্ঞাত নহয়। আচলতে এনেদৰে চৰকাৰী যি কিছুমান কেন্দ্ৰ আছে এনেদৰে কিন্তু এতিয়াও বিকল হৈ পৰি আছে। ভাৰতীয় সামগ্ৰীৰ অভাৱনীয় মূল্যবৃদ্ধিয়ে কোঙা কৰিছে সৰ্বসাধাৰণক। এতিয়া চেঞ্চুৰী দিশে পিঁয়াজৰ দাম, আনহাতে হাফ চেঞ্চুৰী হ'ল এতিয়া আলুৰ দাম, আকাশলংঘী হৈছে শাক পাচলিৰ দামো। অভাৱনীয় মূল্যবৃদ্ধিৰ সময়ত অসামৰিক যোগান মন্ত্ৰীৰ অকৰ্মণ্যতাৰ অভিযোগ উত্থাপন কৰি ধেমাজিত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ পুত্তলিকা দাহ কৰি সাব্যস্ত কৰে প্ৰতিবাদ। অসম চৰকাৰ হাই হাই ফণীভূষণ মুদ্ৰাবাদ ধ্বনিৰে ধেমাজি নগৰৰ মাজমজিয়া থানা তিনিআলিত যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰীৰ প্ৰতিকৃতি দাহ কৰি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য নিয়ন্ত্ৰণ কৰিবলৈ দাবী জনায়। অসম জাতীয়তাবাদী যুৱ পৰিষদে ফণীভূষণ চৌধুৰীৰ প্ৰতিমূৰ্তি দাহ কৰিছোঁ। অসম চৰকাৰ তথা যোগান মন্ত্ৰী যি তেখেতলোকে অকমান্য, তেখেতলোকে আজি যিবিলাক আমাৰ অত্যাৱশ্যকীয় সামগ্ৰী অবাধ হাৰত মূল্যবৃদ্ধি হোৱাৰ পিছতো তেখেতলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ প্ৰতিবাদত অসম চৰকাৰ তথা যোগান মন্ত্ৰী প্ৰতিমূৰ্তি দাস কৰি আমি প্ৰতিবাদ সাব্যস্ত কৰিছোঁ আৰু তেখেতলোকক সকীয়াই দিব বিচাৰিছোঁ যে অতি শীঘ্ৰে মূল্যবৃদ্ধি হ্ৰাস নকৰিলে আগন্তুক দিনত আমি অসম বন্ধৰ দৰে কাৰ্যসূচী ল'বলৈ পাৰিম। অসম ৰাজ্যিক ৰাজধানী ক্ষেত্ৰ উন্নয়ন প্ৰাধিকৰণ আইন 2017 বিৰোধিতা কৰি ডিমৰিয়া দল সংগঠনৰ প্ৰতিবাদ। সোণাপুৰত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে দল সংগঠনৰ দাবী। ডিমৰিয়া অঞ্চলক এই আইনৰ আওতাৰ বাহিৰত ৰাখিব লাগে। যিহেতু অসম চৰকাৰে 2017 চনতে আসাম ষ্টেট কেপিটেল ৰিজন ডেভেলপমেণ্ট অথৰিটি বুলি এখন আইন প্ৰণয়ন কৰিছে, সেই আইন প্ৰণয়ন কৰাৰ সময়ত আমি ডিমৰীয়া খিলঞ্জীয়া জনসাধাৰণে সকলো দল সংগঠন একেলগে প্ৰতিবাদ কৰিছিলোঁ যে আমি কৈছিলোঁ ডিমৰীয়া অঞ্চলটো যিহেতু গ্ৰাম্য অঞ্চল আৰু কৃষি প্ৰধান অঞ্চল, জনজাতীয় বসতি প্ৰধান অঞ্চল, গতিকে এই অঞ্চলটো এই আইনৰ আওতাৰ পৰা বাহিৰত ৰাখিব লাগে বুলি আমি দাবী জনাইছিলোঁ। আমাৰ এছকাৰ্ড আইন যি গুৱাহাটী মহানগৰ সম্প্ৰসাৰণৰ ক্ষেত্ৰত যি আইন তাৰমানে এখন প্ৰণয়ন কৰিছিল 2017 চনত, সেই আইনখন জনজাতি বেষ্টনীৰ এই আমাৰ ডিমৰীয়া অঞ্চলো সাঙুৰি লৈছে। গতিকে আজিৰ এই আমাৰ প্ৰতিবাদৰ জৰিয়তে আমি চৰকাৰ জনাব বিচাৰিছোঁ আৰু স্মাৰকপত্ৰ এখন দাখিল কৰিছোঁ ডিমৰীয়াৰ বিভিন্ন দল সংগঠনৰ লগতে ৰাইজৰ লগত, যে আমাৰ এই ডিমৰীয়া অঞ্চলটো এই আইনৰ মানে আওতাত ৰাখিব নালাগে আৰু এইটো আইনটো ইয়াত প্ৰত্যাহাৰ কৰাৰ বাবে আমি আজি দাবী জনাইছোঁ। শোণিতপুৰত বনৰীয়া হাতীৰ মুক্ত বিচৰণ। হাতীৰ সন্ত্ৰাসৰ বাবে এতিয়া উজাগৰি নিশা কটাবলগীয়া হৈছে ৰাইজে। হাতীৰ জাকে পকা ধাননি পথাৰ গছকি তহিলং কৰিছে। নামেৰী ৰাষ্ট্ৰীয় উদ্যানৰ সমীপত বনৰীয়া হাতীয়ে কৰিছে পথ অৱৰোধ। চাৰিদুৱাৰ ভালুকপুৰ সংযোগী পথছোৱা প্ৰতিদিনে বনৰীয়া হাতী অৱৰোধ কৰি আহিছে পথ। হাতী জাকে পথছোৱা অতিক্ৰম কৰাৰ ফলত পথছোৱাৰ দুয়োকাষে গাড়ীসমূহ আবদ্ধ হৈ পৰে। বনৰীয়া হাতীৰ আতংকত সম্প্ৰতি উজাগুৰি নিশা কটাবলগীয়া হৈছে ৰঙাপুৰা, বালিপুৰা আৰু চাৰিদুৱাৰ অঞ্চলৰ ৰাইজে। হাতী জাকে পকা ধাননি পথাৰ গছকি তহিলং কৰাৰ লগতে ঘৰ দুৱাৰ ভাঙি ত্ৰাসৰ সৃষ্টি কৰি আহিছে। ইফালে নুমলীগড়ত বনাঞ্চল ধ্বংস আৰু অবৈধভাৱে শিল বালি খননৰ ভয়ংকৰ পৰিণতি। এফালৰ পৰা হাতীৰ বৃহৎ জাকে খাই গছকি তহিলং কৰিছে পকিবলৈ ধৰা পকা ধাননি পথাৰ। দৈনিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে হাতী মানুহৰ সংঘাতে। উজাগৰি নিশা কটাবলগীয়া হৈছে মৰঙীবাসীয়ে। বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত জনাঞ্চললৈ ওলাই আহিছে জাক জাক বন্যহস্তী। এই দৃশ্য মৰঙীৰ ঢলাগুৰিৰ মৰঙী পথাৰ অঞ্চলৰ। প্ৰতিটো নিশা এতিয়া উজাগৰিত থাকি হাতী খেদিবলগীয়া হৈছে স্থানীয় লোকসকলে। হাতে হাতে পুৰুষ মহিলা ওলাই আহি নিজৰ ঘৰখন ধান খেতিৰ দ্বাৰা বচাবলৈ চেষ্টা চলাইছে।
দৈনিক শিলবালি খনন কৰি হাতী অহা যোৱা কৰা পথসমূহ খান্দি তহিলং কৰিছে বালি মহলদাৰসকলে, যাৰ ফলত এতিয়া বন্যহস্তীৰ লগতে বন্যপ্ৰাণীসমূহে দিক বিদিক হেৰুৱাই এফালৰ পৰা চলাইছে ত্ৰাস। এইটো আজিৰ পৰা এমাহৰ আগৰ পৰা চলি আছে, আমি কোনোদিনে আমি শুব পৰা নাই, সদায় আমাৰ নিদ্ৰা সৰি আছে। বন বিভাগৰ লোক আমি কেতিয়াবা আহে কেতিয়াবা নাহে, তেওঁলোকে ক'ত আমাৰ জাকটো বেলেগ বেলেগ আছে বুলি কৈ দিয়ে, আমাক ঘূৰা দিয়ে নে কি দিয়ে আমি নাজানো, কিন্তু আমাৰ ইয়াত তেওঁলোকে উপদ্ৰৱ কৰি আছে। গতিকে সেইকাৰণে আমি বন বিভাগক অনুৰোধ কৰোঁ যে তেওঁলোকে আহি পেলাই আমাৰ গাঁৱক মানুহক এখন প্ৰটেকশ্যন দিব লাগে। আঠটা বজাৰ পৰা দুটা আঢ়ৈ তিনিটামান বাজি চাৰিটাই বাজিলে মানুহৰ অশান্তি, ঘৰ বাৰীতে সোমাই গৈছে, পথাৰটো খাইছে আৰু মানুহৰ ইমান হাৰাশাস্তি আছে, ফৰ্চক মাতিলেও নাহে, তেনেকুৱা কথা। আমি থাকিম কেনেকৈ আৰু খাম কেনেকৈ চলিম কেনেকুৱা? আকৌ আহিছে পোহৰৰ উৎসৱ দীপাৱলী, মাটিৰ চাকি অবিহনে দীপাৱলীৰ কথা ভাবিব নোৱাৰি। অথচ মাটিৰ চাকি তৈয়াৰ কৰা মৃৎশিল্পীসকলৰ দুৰৱস্থা আজিও আঁতৰা নাই। গোৱালপাৰা জিলাৰ ডুবাপাৰা পাহাৰ সিং পাৰৰ 30টা পৰিয়ালে বসবাস কৰে, আটাইৰে জীৱিকা মৃৎশিল্পৰ ওপৰত নিৰ্ভৰশীল। পৰম্পৰাগতভাৱে মাটিৰ সাজ বাচন তৈয়াৰ কৰাটো গাঁওখনৰ মূল বৃত্তি। প্ৰতি বছৰে দীপাৱলী উপলক্ষে তেওঁলোকৰ হাতৰ পৰশত তৈয়াৰ হোৱা 20-40 ট্ৰাক মাটিৰ চাকি দেশৰ বিভিন্ন প্ৰান্তলৈ ৰপ্তানি হয়। এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ নিকটৱৰ্তী যি ডুবাপাৰা পাহাৰ সিং পাৰাত। এই পাহাৰ সিং পাৰাৰ কিছু দৃশ্য দেখুৱাম, কিয়নো পোহৰৰ উৎসৱ দীপাৱলীৰ মাজত মাত্ৰ কেইটামান দিন বাকী, তাৰ বাবে দেখা গৈছে ইতিমধ্যে মৃৎশিল্পসকলে দিনে নিশাই তেওঁলোকে ইতিমধ্যে যি মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে, কিয়নো পোহৰৰ উৎসৱ দীপাৱলীৰ নিশা দেখা যাব, প্ৰতিটো পৰিয়ালৰ পদূলিত ইতিমধ্যে যি মাটিৰ চাকিৰে উজ্বলিব, তাৰ বাবে ইতিমধ্যে দিনে নিশাই যি মাটিৰ চাকি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে। আমি দেখুৱাই আছোঁ পৰিৱেশ, দেখুৱাই আছোঁ গোৱালপাৰা জিলাৰ যি নিকটৱৰ্তী বলবলা পাহাৰ সিং পাৰৰ পৰা দেখুৱাই আছোঁ। ইয়াত প্ৰায় 30টা পৰিয়াল আছে আৰু প্ৰতিটা পৰিয়ালে ইতিমধ্যে যি মৃৎশিল্পৰ লগত জড়িত, তেওঁলোকে মৃৎশিল্প বা চাকি বা অকল চাকিয়ে নহয় তেওঁলোকে যি তাপ ফুলৰ টাপ হওক বিভিন্ন মাটিৰ সামগ্ৰী বনাই পেলাই ইতিমধ্যে পৰিয়াল পোহপাল দি আছে। আৰু আমি দৃশ্য দেখুৱাইছোঁ, কথা পাতিব বিচাৰিম, কিছু ইয়াত মহিলা আছে। বাইদেউ মই আপোনাক কাষত আহিছোঁ, কেনেকুৱা ব্যস্ত কেনেকুৱা? সন্মুখত দীপাৱলী আহিল, ব্যস্তত হোমে বনাই আছোঁ, সাজু হৈছোঁ, কিন্তু ইমান মাটিৰ বস্তু বনাইছোঁ কিন্তু ইমান বিক্ৰী হ'লে কি হ'ব, আমাৰ লাভ নহয় ইমান। কিমান দিনৰ পৰা আপুনি কিমান দিনৰ পৰা কৰি আছে এই কাম? সৰুৰে পৰা কৰি আছোঁ, কৰি আছোঁ, বিক্ৰী কৰি আছোঁ, কিন্তু ইমান আমাৰ লাভ নহয় আৰু কি, ঘৰতো নাথাকে, বিক্ৰী হৈ যায়। চাকি কিমান বনাইছে? চাকি 1000 কৰি আমি বনাওঁ। ক'ত ক'ত যায় চাকিবিলাক আপোনালোকৰ? গোৱালপাৰাত যায়, গুৱাহাটীত যায়, কৃষ্ণাইত যায়, বহুত দূৰ দূৰ যায় আৰু কি। যিহেতু কালি পূজা আহি পাল, এইফালে আমাৰ দেৱালী আহি পাল, এইফালে আপোনাৰ কিবা মাটিৰ চাকিৰ কাৰণে খুব ব্যস্ত হৈ আছোঁ। এইফালে মালবিলাক আমাৰ বাহিৰে চেল হয়, কিবা আমাৰ গোৱালপাৰাত হয়, গুৱাহাটী হয়, লখিমপুৰো যায়, আৰু এই আমি ডিজাইনাৰী মাল বনাওঁ, বহুত ধৰণৰ ডিজাইন।